Hello my dear children, how are you all? Hope all of you are fine. মৰমৰ অকণি হয় তোমালোক আটাই নিশ্চয় কুশলে আছা। মোৰ নাম জলি মনি মেধি শইকীয়া। মই বামগাঁও প্ৰাথমিক বিদ্যালয় ধেমাজিৰ সহশিক্ষয়িত্ৰী। আজি মই তোমালোকৰ লগত তোমালোকৰ ইংৰাজী পাঠ্যপুথি বিগিনাৰ্ছ ইংলিছৰ অন্তৰ্গত এটি পাঠ আলোচনা কৰিম। মৰমৰ অকণি হয় তোমালোকে বাৰু ৰামধেনু দেখিছানে? বৰষুণ দিয়াৰ পাছত আকাশত কেতিয়াবা ৰামধেনু ওলায়। মৰমৰ অকণিহঁত এই ছবিখনলৈ মন কৰাচোন। এই ছবিখনত যে দেখিছা এইখনেই হ'ল ৰামধেনু। ৰামধেনুক আমি ইংৰাজীত ৰেইনবো বুলি কওঁ। ৰামধেনুখন দেখিবলৈ বৰ ধুনীয়া নহয়নে? এই ৰামধেনুখনত কিমানটা ৰং আছে তোমালোকে জানানে? এই ৰামধেনুত 7টা ৰং আছে আৰু সেইকাৰণে ৰামধেনুক 7 ৰঙী ৰামধেনু বুলি কোৱা হয়। এই 7টা ৰং কি তোমালোকে জানানে? এই 7টা ৰং হ'ল বেঙুনীয়া, ঘন নীলা, নীলা, সেউজীয়া, হালধীয়া, সুমথিৰা আৰু ৰঙা। বেঙুনীয়াক আমি ইংৰাজীত ভায়লেট, ঘন নীলাক ইণ্ডিগো, নীলাক ব্লু, সেউজীয়াক গ্ৰীণ, হালধীয়াক য়েল্লো, সুমথিৰাক অৰেঞ্জ আৰু ৰঙাক ৰেড বুলি কওঁ নহয়নে বাৰু? মৰমৰ অকণিহঁত এতিয়া আমি তোমালোকৰ এখন ইংৰাজী পাঠ্যপুথি পেজ নাম্বাৰ 8ত থকা এই কালাৰ নামৰ পাঠটো এই ছেট 3টাত আমি কালাৰ কৰিবলৈ শিকিম। তোমালোকে প্ৰত্যেকে এই পৃষ্ঠাটো উলিয়াই লোৱা আৰু মোৰ লগত কালাৰ কৰা। মৰমৰ অকণিহঁত তোমালোকৰ বাৰু এনেকুৱা কালাৰ পেঞ্চিল আছেনে? তোমালোকে প্ৰত্যেকে এনেকুৱা কালাৰ পেঞ্চিল এপেকেট লৈ ল'বা। এতিয়া এই ছেটকেইটালৈ মন কৰাচোন। এইটো কি কালাৰ? ৰেড কালাৰ। এইটো গ্ৰীণ কালাৰ আৰু এইটো ভায়লেট কালাৰ। এতিয়া আমি এই ছেটকেইটাত এই কালাৰকেইটাৰে কালাৰ কৰিম। এইটো ৰেড কালাৰ, এইটো গ্ৰীণ কালাৰ, এইটো ভায়লেট কালাৰ। এইটো কেনেকুৱা আছে? এইটো ৰাউণ্ড, ঘূৰণীয়া নহয়নে বাৰু? তোমালোকে ঘূৰণীয়া